আধ্যাত্মিকতাত দুর্গল তারকা দম্পতি লন্ডনত কৃষ্ণদাসৰ কীৰ্তনত বিৰাট অনুষ্কাৰ অংশগ্ৰহণ ফটো আৰু ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলৰ পাছত লণ্ডনত পত্নী অনুষ্কাৰ সৈতে সুন্দৰ সময় অতিবাহিত কৰিছে কিং কোহলিয়ে ইংলেণ্ডৰ ৰাজধানী চহৰত কৃষ্ণদাসৰ কীৰ্তনত দেখা গ'ল তাৰকা দম্পতীক কৃষ্ণদাস হৈছে প্ৰখ্যাত আমেৰিকান কণ্ঠশিল্পী হিন্দু ভক্তিমূলক গীতৰ বাবে বিখ্যাত গায়ক শেহতীয়াকৈ কোহলিৰ এটা ফেন ক্লাবে লণ্ডনত কৃষ্ণদাসৰ কীৰ্তনত উপস্থিত থকা বিৰাট অনুষ্কাৰ এটা ভিডিঅ' শ্বেয়াৰ কৰিছে লগে লগে ছ'চিয়েল মিডিয়াত ব্যাপক ৰূপত ভাইৰেল হৈছে এই ভিডিঅ'টো আধ্যাত্মিকতাৰ সাগৰত বুৰ গ'ল তাৰকা দম্পতি চহৰখনৰ এক বিশিষ্ট স্থানত অনুষ্ঠিত অনুষ্ঠানটোৰ সময়ত ভক্তিমূলক সংগীতৰ মনোমোহা শব্দত নিজকে নিমজ্জিত কৰিলে দুয়ো সাধাৰণ ভক্তৰ দৰে ভক্তিৰস পান কৰিলে দুয়ো মহাতাৰকাই উল্লেখ্য যে বিৰাট কোহলি বা অনুষ্কা শৰ্মা দুয়োগৰাকী নিজ নিজ কৰ্মক্ষেত্ৰত খুবেই ব্যস্ত ক্ৰিকেটৰ ব্যস্ততাপূৰ্ণ সূচীৰ মাজতে পত্নীৰ সৈতে পূৰ্বতেও আধ্যাত্মিক স্থান ভ্ৰমণ কৰিছে কিং কোহলিয়ে ইফালে ইংলেণ্ডৰ অভেলত অনুষ্ঠিত বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল বিৰাটৰ বাবে বৰ সুখকৰ নাছিল অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে প্ৰথম ইনিংছত শুদ্ধ আৰু দ্বিতীয় ইনিংছত 49 ৰাণতে আউট হৈছিল ভাৰতীয় তাৰকাজন আনহাতে 12 জুলাইৰ পৰা আৰম্ভ হ'ব টীম ইণ্ডিয়াৰ ৱেষ্ট ইণ্ডিজ ভ্ৰমণ তাৰ পূৰ্বে সপত্নীক এনেদৰে ধৰ্মীয় কাৰ্যসূচীৰ যোগেদি আশীষ ল'লে বিৰাটে অনুৰাগীৰ আশা বিৰাটৰ বাবে পৰৱৰ্তী টুৰ্ণামেণ্ট হৈ পৰক সুখকৰ কৃষ্ণদাসৰ কীৰ্তনৰ ৰসপানে অধিক ৰূপত উদ্ভাসিত কৰক বহুযুজৰ নায়ক কোহলিক বিৰাটৰ বেটৰ পৰা বৰষক শতকীয় ইনিংছ নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ